हेलो व्यूअर्स वेलकम टू माय यूट्यूब चैनल डेली इनफॉरमेशन। तो बंधु हकल जी हकल एबार पेट एग्जाम दिबो हे हकलक मय कइसिलु जे आपनलोकक इम्पर्टेन्ट क्वेश्चन किसमान आपनलोकक लगत शेयर करिम। होयतो इम्पर्टेन्ट क्वेश्चन बुली कइसु बुलिये जे आपनलोके भाबि थैसे जे इम्पर्टेन्ट क्वेश्चन तेने को नहय आइडिया हे दिम आपनलोके जे हेखिनि फलो करे ভাল এটা মার্ক উঠাবো পারিবো। তো ডাইরেক্ট যে আপনলোকক শিওর দিম যে এনেকয়া কোশ্চেন আহিবো বা এটু কোশ্চেন আহিবো হেটু নহয়, আপনলোকে ভাল মার্ক কেনেদৰে লাভ কৰিব পাৰিব হেটুহে আপনলোকক আবাহ দিম। তো ভিডিওটো হেকলে চাই থাকিব আৰু আপুনি যদি পেট এগজাম দিব বা পলিটেকনিক পঢ়িব বুলি ভাবি আছে তেনেহলে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি ৰাখিব, কাৰণ পলিটেকনিকৰ ষ্টুডেন্টৰ কাৰণে যিকোনো ইনফৰমেচন যিকোনো আপোনাৰ মনত কোৱেশ্চন আহিছে সেইবোৰ কোৱেশ্চনৰ সমাধান এইটো চেনেলৰ যোগেদি আপোনালোকে পাই থাকিব। কাৰণ ময়ো পলিটেকনিকৰ ষ্টুডেণ্ট, ময়ো কথাখিনি ফেচ কৰিছোঁ, আপোনাৰ যিখিনি কোৱেশ্চন ময়ো ফেচ কৰিছিলোঁ। তো মই নিশ্চয় গম পাওঁ কথাখিনি যে আপোনাৰ মনত কি কোৱেশ্চন হ'ব পাৰে এতিয়া। তো আজি মেইনলি কথা পাতিম যে আপুনি পেট এগজাম দিব, তো পেট এগজাম দিব কোনবোৰ কোৱেশ্যন বেছি আহিব বা এতিয়া যি দুই তিনিদিন চাৰিদিনমান সময় আছে কোনখিনি আপুনি এতিয়া ফ্ল' কৰিব কিতা। বহুতে কোৱেশ্যন কৰিছিলে যে আমি কোনো ধৰণৰ এণ্ট্ৰেঞ্চৰ বুক কিনিব লাগিব নেকি, সিহঁতক মই কৈছিলোঁ যে নাই, আপুনি কোনো ধৰণৰ টকা লছ কৰিব নালাগে, ক্লাছ টেনৰ যি ছায়েন্স আৰু মেথছ আছে সেইখিনি চাই থাকক। তো আজি বিশেষ কৰি কথা পাতিম যে ছায়েন্স আৰু মেথছৰ ক্লাছ টেনৰ কোনখিনি পঢ়িলে কোৱেশ্যন কমন পৰিব বা ভাল মাৰ্ক আপুনি লাভ কৰিব পাৰিব বা ইম্পৰ্টেণ্ট কোৱেশ্যন ক'ৰ পৰা বেছি আহে। তো প্ৰথমে আপোনালোকৰ লগত কথা পাতিছোঁ ছায়েন্সৰ কথা। ছায়েন্সৰ যি আমাৰ যিকেইটা চেপ্টাৰ আছে তাৰে বায়'লজি পাৰ্টখিনি আপোনালোকে সেইখিনি ছেপাৰেট কৰি দিব, অৰ্থাৎ পঢ়িব নালাগে কাৰণ বায়'লজিৰ কোৱেশ্যন নাহে। তাতে আহিব কেমেষ্ট্ৰি পাৰ্ট যিটো থাকে আমাৰ ছায়েন্সৰে, কেমেষ্ট্ৰি পাৰ্ট যিখিনি থাকে আৰু আমাৰ যি ফিজিক্সৰ যিখিনি পাৰ্ট থাকে সেইখিনিৰ পৰাহে আহিব। বায়'লজি পাৰ্টৰ যিকেইটা চেপ্টাৰ আছে আমাৰ সেই পাৰ্টকেইটা আপুনি সেই আগতে নেগলেক্ট কৰি দিলে। এতিয়া কথা হ'ল যে আমাৰ কেমেষ্ট্ৰি আৰু ফিজিক্সৰ কোনখিনি আপুনি মনোযোগ দি অলপ পঢ়িব ভাল মাৰ্ক পোৱাৰ কাৰণে। প্ৰথমে আপোনালোকে যে অনুশীলনী যে আছিলে লাষ্টত চেপ্টাৰৰ লাষ্টত কোৱেশ্যন যিখিনি থাকে তাৰে শ্বৰ্ট কোৱেশ্যনখিনি, লাষ্টত যি শ্বৰ্ট কোৱেশ্যন থাকে অনুশীলনীত সেই শ্বৰ্ট কোৱেশ্যনখিনি চাব। তাতে ট্ৰু ফল্ছ থাকে, সঁচা মিছা বা খালী ঠাই আৰু এম চি কিউ অৰ্থাৎ চাৰিটা অপশ্যনেল কোৱেশ্যন থাকে। ধৰক এটা কোৱেশ্যন হ'ল যে আমি কঠাৰীৰে কাটিব পৰা তলকণবিধ ধাতু, যে আমি কঠাৰীৰে কাটিব পাৰোঁ, তাতে দিয়া আছে ধৰক ছডিয়াম, কেলছিয়াম, মেগনেছিয়াম এনেকুৱা কিবা কিবি দিয়া আছে, চাৰিটা অপশ্যন দিয়া আছে, তাৰে কোনটো শুদ্ধ উত্তৰ হ'ব। এনেকুৱা কোৱেশ্যন অনুশীলনীৰ লাষ্টত বহুতকেইটা থাকে, তো সেইখিনি মন কৰিব, তাৰপৰা কিন্তু হুবহু কোৱেশ্যন উঠাই দিয়ে। তো আপোনালোকে ভাবিব কমন কোৱেশ্যন নহয়, সেইখিনি পঢ়িলে আপোনালোকে 100% কমন, কাৰণ সেইবোৰৰ পৰাই কোৱেশ্যন আহিব বা পাৰ্টৰ ভিতৰে যে চাব নালাগে। আমি যেতিয়া এক্সাম দিব গৈছিলোঁ, আমি বহুতকেইটা ফ্ৰেণ্ড একেলগে গৈছিলোঁ, তেতিয়া আমি ভবাই নাছিলোঁ যে এইটো এক্সাম আমি দিম বা পঢ়িব লাগিব, এপ্লাই কৰি থৈছিলোঁ, চবেই গৈ আছে বলা আমিও যাম, এনেকৈ গৈছিলোঁ। তাৰপিছত যাই এক্সাম দিলোঁ, নাই সিমান এটা টান নাহে, এটা কোৱেশ্যনো পঢ়ি যোৱা নাছিলোঁ, জানো যে ক্লাছ টেনৰ পৰা আহিব এইটোৱে গম পাইছিলোঁ। তো ক্লাছ টেন যি আহে আহিব এনেকৈ গৈছিলোঁ, তেতিয়া এক্সাম দিলোঁ, লাষ্টত ৰিজাল্ট দিলে মাৰ্কো সিমান এটা বেছি নাহিলে, 50ৰ অলপ আপ থাকিল কিছুমান আৰু 50ৰ আশে পাশে থাকিল, ভাবিলোঁ যে আমি চান্স নাপাওঁ। তথাপিও আমাৰ নামে ফাৰ্ষ্ট কাউন্সিলিঙত ফাৰ্ষ্ট অৱস্থাতে আহি গৈছিলে, কিন্তু সিমান এটা মাৰ্ক বেছি উঠাব নালাগে আৰু ইয়াতে নেগেটিভ মাৰ্ক নাথাকে। তো ছায়েন্সৰ কোনখিনি ফ্ল' কৰিব, প্ৰথম কথা বায়'লজি পাৰ্ট আপুনি সেইখিনি চাব নালাগে, ছেকেণ্ডলি আপুনি কেমেষ্ট্ৰি আৰু ফিজিক্সৰ যিখিনি পাৰ্ট থাকিলে তাৰে অনুশীলনীৰ যি শ্বৰ্ট কোৱেশ্যন থাকে ট্ৰু ফল্ছ, খালী ঠাই বা আপোনাৰ এম চি কিউ, সেইখিনি এম চি কিউখিনি মন কৰিব আৰু লাষ্টত যোনখিনি থাকে সেইখিনি মন কৰিব আৰু শ্বৰ্ট কোৱেশ্যন অলপ চলপ চাই যাব, কমন পৰি যাব, টেনশ্যন নাই, আপুনি যিমান হাৰ্ড ভাবি আছে সিমান হাৰ্ড নহয়। তাৰপৰা আৰু কিছুমান কোৱেশ্যন আহে যে আমাৰ ধাতু পাৰ্ট যোনটো আছিলে হয়তো এতিয়াও আছে, ধাতু পাৰ্টৰ মৌলবিত্ত তালিকা, পৰ্যাবৃত্ত তালিকা, চৰি, যদি পৰ্যাবৃত্ত তালিকাখন আপুনি জানে ভালকৈ, অলপ চলপ তুলমূল আইডিয়া আছে, তাৰপৰাই আপুনি কোৱেশ্যন পাব, এটা দুটা কোৱেশ্যন তাৰপৰা আহি যাব। তাৰপিছত আহে আৰু কিছুমান কোৱেশ্যন থাকে বিক্ৰিয়াৰ ওপৰত, তাৰপৰা আহিব। তো এনেকুৱা কোৱেশ্যনখিনি আপুনি শ্বৰ্টকৈ চাই যাব, সেইখিনি অনুশীলনীত যি শ্বৰ্ট কোৱেশ্যন সেইখিনি ভালকৈ মন কৰিব, সেইখিনি চালে আপোনাৰ হৈ যাব, সিমান এটা টান নাহে। বা আপোনাৰ এনেকুৱা কোৱেশ্যন আছিলে যে আমাৰ চকুৰ নিম্নতম দূৰত্ব কিমান, সেইবোৰৰ পৰাও কিছুমান আহি পৰিব, বা মায়োপিয়া এইবোৰ বিকাৰগ্ৰস্ত হ'লে কি কৰিব, এনেই কিবা কি যে আছিলে শ্বৰ্ট কোৱেশ্যনখিনি সেইখিনি চাব। আপুনি ভাবিবই নোৱাৰিব যে ইমান সৰু কোৱেশ্যন শ্বৰ্ট কোৱেশ্যন আহি গৈছে, ইমান ইজি কোৱেশ্যন, এনেকুৱা কোৱেশ্যনে আহিব। আপুনি ইমান হাৰ্ড লৈ ভাবিব নালাগে যে কিমান বা হাৰ্ড আহিব, সিমান যে আপুনি ডাইৰেক্ট ডিপলি চাব সিমানো চাব নালাগে, ওপৰতে চাই যাওক, কমন পৰি যাব। এতিয়া আহিছোঁ গণিতৰ বিষয়লৈ, মেথছৰ কোনখিনি চাব। তো মেথছৰো তেনেকুৱাই শ্বৰ্ট কোৱেশ্যনখিনি চাব, শ্বৰ্ট কোৱেশ্যন হ'লেও মেথছৰ অলপ টান আহে, কিছুমান টান আহে, মানে ডাইৰেক্ট অংক এটা দি দিব, তাৰে কোনটো এনচাৰ হ'ব, এম চি কিউ চাৰিটা অপশ্যন থাকিব, তাৰে কোনটো হ'ব আপুনি চুজ কৰিব লাগিব, হয়তো অলপ কিছুমানৰ টান হয় ওলোৱাতে। তো কি কৰিব, মেথছৰ কাৰণে কৈছোঁ সেই অনুশীলনীৰ শ্বৰ্ট কোৱেশ্যনখিনি চাব। তাৰপিছত কিছুমান কথা আছে যেনে আমাৰ সমান্তৰ প্ৰগতিৰ ইমান নম্বৰ পদটো কিমান হ'ব, সেইবোৰ কোৱেশ্যন আহি যায়। আৰু এটা ইম্পৰ্টেণ্ট কোৱেশ্যন, এইটো প্ৰত্যেক বছৰে আহে,
লখাগু আৰু গখাগু লখাগু ওলাব দিব হয়তো আপুনি যদি জানে যে লখা কিন্তু গখা কিন্তু সংখ্যা দুটাৰ পূৰণ হয় তেনেহলে লখাগু ওলাব দিয়ক বা গখাগু ওলাব দিয়ক যিকোনো এটা ওলাব দিলে আপুনি পাৰিব সেইটো যদি উত্তৰটো মনত আছে তো এনেকুৱা কোৱেশ্যন আহি যায় ত্ৰিকোণমিতিৰ ফালৰ পৰাও কিছুমান আহি যায় তো আপুনি সিমান ডিপলি চাব নালাগে গণিতৰ যে ডাঙৰ ডাঙৰ অংকখিনি চাই যাম সব চাই যাম তেনেকুৱা নহয় অনুশীলনীৰ শ্বৰ্ট কোৱেশ্যনখিনি আৰু এনে ওপৰৰ পৰা কিছুমান শ্বৰ্ট কোৱেশ্যন চাই যাব কমন পৰি যাব আৰু এটা কথা যে মই যে মোৰ ৱেবছাইটত কিছুমান কোৱেশ্যন আনচাৰ দিছিলোঁ সেইখিনি আপুনি অলপ মন কৰিব আপোনালোকে চাব সেইখিনি চালে আপোনাৰ আইডিয়া এটা হৈ যাব যে কেনেকুৱা কোৱেশ্যন আহে কোনখিনিত আপুনি গুৰুত্ব দিব লাগিব বা আপোনাৰ ওচৰত যদি কিতাপ আছে তেনেকুৱা এণ্ট্ৰেঞ্চৰ তাতে যদি আছে শ্বৰ্ট কোৱেশ্যন ধৰক এতিয়া 2019-20 বা চৰি 20 নহয় 19 বা 18 কি ধৰণৰ কোৱেশ্যন আহিছিলে অৰ্থাৎ পুৰণা কোৱেশ্যনখিনি যদি ফ'ল' কৰে আপুনি নিজেই এটা আইডিয়া পাব যে এইখিনি বস্তুত আমি বেছি ফ'কাছ দিব লাগিব কেনেকুৱা কোৱেশ্যন আহে তো মোৰ ছল্ভ কৰি কোৱেশ্যন পেপাৰ কিছু দিছিলোঁ কিছুমান তো ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব সেই লিংকত গৈ আপোনালোকে চাই লওক 2-3টামান ইয়াৰৰ কোৱেশ্যন পেপাৰ ছল্ভ কৰা আছে সেইখিনি চালেও আপোনাৰ আইডিয়া আহি যাব আইডিয়া যিখিনি হ'ব সেইখিনি এবাৰ ভাবিব যে এনেকুৱা কোৱেশ্যন আহে তো কোৱেশ্যন অলপ উল্টা পুল্টা হ'ব পাৰে কিন্তু তেনেকুৱা টাইপৰে কোৱেশ্যন আহিব সেইখিনি যদি আপুনি ফ'ল' কৰিছে আপোনাৰ ইম্পৰ্টেণ্ট কোৱেশ্যন নালাগে যিকোনো কোৱেশ্যন আহিলে আপুনি পাৰিব বা আইডিয়া হ'ব যে এইটো হ'ব নেকি এইটো MCQ থাকিবতো আইডিয়া এটা হৈ যাব থুলমূলকৈ আপুনি ওলাব পাৰিব ইমান সন্মুখক পদটো কি হ'ব তাৰপিছত ইমানেৰে যদি ভাজক হয় এনেকুৱা এনেকুৱা কোৱেশ্যন আহি যাব একদম চিম্পল কোৱেশ্যন কিছুমান আকৌ যিটো হাৰ্ট সেইটো হাৰ্টে মানে আৰু তো আপোনালোকে সেইখিনি চাই যাওকচোন সিমান এটা টেনশ্যন লৈ বা ডিপলি চাব নালাগে যে কি বা আহিব মাৰ্কো সিমান বেছি পাব নালাগে মাৰ্ক কিমান পাব লাগে কাৰ্টত লৈ ময়ো সেই ৱেবছাইটত আপলোড দিছিলোঁ সেইখিনি চাই ল'ব পাৰে নহ'লে পিছত আপোনালোকৰ লগত আকৌ শ্বেয়াৰ কৰিম বহুত কথা আপোনাৰো আছে মনত কোৱেশ্যন হয় মোৰো আছে আপোনালোকক শ্বেয়াৰ কৰিবলৈ তো সম্পূৰ্ণখিনি শ্বেয়াৰ কৰিম আপোনালোকে ৱাইট কৰক তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো আজিলৈ ইমানে।